হাই বন্ধুসকল নিশ্চয় সকলোৰে ভাল মৰাতল আপোনালোক চৰণ নাইছে মোৰ চেনেল টেকবয় আছামলে বন্ধুসকল আপোনালোকে গম পাইছেনে পোৱা নাই নাজানো যে SOP ফৰ অনলাইন UG BA B.Sc B.Com 6 সেমিষ্টাৰ এক্সামিনেশ্যনৰ ফাইনেল নটিফিকেশ্যন আহি গৈছে মানে অনলাইন যদি এক্সাম দিয়ে তেতিয়াহ'লে আপোনালোকৰ কি প্ৰসেছ কৰিব লাগিব কি হিচাপত আপোনালোকে প্ৰিপাৰেচন কৰিব লাগিব অনলাইন এক্সাম দিয়াৰ ওপৰত তাৰে ওপৰত ফুলি ফাইনেলি এটা নটিফিকেশ্যন আহিছে সেইটো মই আপোনালোকক দেখাই আছো 22 সেপ্টেম্বৰ আজি এটো দিয়া হৈছে লিংক সো মই ইয়াতে ক্লিক কৰিম ক্লিক কৰাৰ পিছত বন্ধুসকল আপোনালোকে দেখিব পাইছে ইয়াতে গুটে আহি গৈছে এই গুটেখিনি অনলাইন প্ৰসেছৰ ওপৰত লিখা হৈছে তো কোনো ধৰণৰ স্কিপ নকৰি ভিডিওটি অন্তিমলৈ চাব আহকচোন ভিডিওটি ষ্টাৰ্ট কৰোঁ সো বন্ধুসকল প্ৰথমে যেটো আপোনালোকে দেখিব পাইছে ইয়াতে এটা সেকশন আছে এইখিনি কোৱা হৈছে যি সকলে বৰ্তমানলৈকে অফলাইন বা অনলাইন কোনো ধৰণৰ মুড সিলেকশন কৰা নাই বা তেওঁলোকে গমে পোৱা নাছিল বা কৰিব পাহৰি গল তেনেকুৱা ধৰণৰ ষ্টুডেন্ট বিলাকৰ কাৰণে প্ৰথমতে কোৱা হৈছে তো নাম্বাৰ 1 যেটো আছে ইয়াতে কোৱা হৈছে যে যি সকলে অফলাইন অনলাইন সিলেক্ট কৰিছে তেওঁলোকে আৰু কোনো ধৰণৰ অফলাইন বা অনলাইন আৰু চেঞ্জ কৰিব নোৱাৰিব আৰু তেওঁলোকক কোনো ধৰণৰ সুবিধা দিয়া নহব আৰু নেক্সট যেটো নাম্বাৰ আছে ইয়াতে কোৱা হৈছে যে যি সকলে অনলাইন বা অফলাইন সিলেক্ট কৰা নাই তেতিয়া হলে তেওঁলোকে অনলাইন দিব নোৱাৰে তেওঁলোকে অফলাইনে দিব লাগিব তো সেই সকল ষ্টুডেন্টে কলেজত গৈ অফলাইন এক্সাম দিব লাগিব তাৰপিছত 3 নম্বৰত কোৱা হৈছে যদি আপোনালোকে অফলাইন বা অনলাইন কোনো ধৰণৰ মুড আপোনালোকে সিলেক্ট নকৰিলে বা পাহৰি গল তেতিয়া হলে আপোনালোকে উইথিন 28 সেপ্টেম্বৰ মানে অহা 28 তাৰিখৰ আগতে আপুনি কলেজলৈ যাওক গৈ আপোনালোকে প্ৰিন্সিপালক জনাওক যে মই এনেকুৱা অফলাইন বা অনলাইন সিলেক্ট কৰা নাই তো এই বিষয়লৈ মই অলৰেডি এটা ভিডিও বনাইছো আৰু মই কৈছিলো যে কলেজত গলে আপোনালোকে সলিউশন পাব মই প্ৰেডিক্ট কৰি কৈছিলো যে এটো হ'ব পাৰে সো এটো হৈ গল 28 সেপ্টেম্বৰ আগতে গৈ প্ৰিন্সিপালক ক'ব প্ৰিন্সিপালে ৰেকৰ্ড ৰাখিব যে আপুনি কোনো ধৰণৰ অফলাইন বা অনলাইন সিলেক্ট কৰা নাই সো আপোনাক অফলাইন এক্সাম দিবলৈ ক'ব সেই অফলাইন এক্সাম দিয়াৰ পিছত আপোনাৰ এক্সাম পেপাৰ হ'ব গুটেইখিনি ধুনিয়াকৈ গুৱাহাটী ইউনিভাৰ্চিটি দি দিব তো 4 নম্বৰত আছে যি সকল অনলাইন সিলেকশন কৰিছিল তেওঁলোকৰ বাবে তলৰ এইখিনি নটিফিকেশ্যন এইখিনি অনলাইন কৰা সকলে মানিব লাগিব 4 নম্বৰ 8 কোৱা হৈছে যে যি সকলে অনলাইন এক্সাম দিব তেওঁলোকৰ যেটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ হ'ব সেই মোবাইল নাম্বাৰত আইডি বা পাসওয়ার্ড আহিব আৰু সেই যেটো মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো বন্ধ হ'ব নোৱাৰিব আপুনি যেগিটা এক্সাম দিব সেই এক্সাম দিয়াৰ সময়ত সেই মোবাইল নাম্বাৰটো অন থাকিব লাগিব এটা কোৱা হৈছে যে মোবাইল নাম্বাৰ ৰেজিষ্টাৰ্ড ফৰ দ্য পাৰপাস দ্য এক্সামিনেশ্যন শুড ৰিমেইন ফাংচনাল এট দ্য টাইম এণ্ড ডিউৰিং অল দ্য ডেজ অফ দ্য এক্সামিনেশ্যন তাৰপিছত 4 বিট কোৱা হৈছে যে কেণ্ডিডেট উইল ৰিচিভ দ্য ইউজাৰ আইডি এণ্ড পাছৱৰ্ড টু লগ ইন টু দ্য এক্সামিনেশ্যন পৰ্টেল 20 মিনিটছ বিফৰ দ্য কমেন্সেশ্যন অফ দ্য এক্সামিনেশ্যন 20 মিনিটছ আগতে আপোনালোকক ইউজাৰ আইডি আৰু পাছৱৰ্ড দি দিয়া হ'ব আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত আৰু সেই এক্সামিনেশ্যন যেটো আপোনালোকে আইডি আৰু পাছৱৰ্ড পাব সেই পোৱাৰ লগে আপোনালোকে এক্সামিনেশ্যন পৰ্টেলত যাব লাগিব যোৱাৰ পিছত আপোনালোকে লগইন হ'ব লাগিব লগইন হোৱাৰ পিছত আপোনালোকে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব লাগিব আৰু কুৱেশ্যন পেপাৰটো ডাউনলোড কৰাৰ পিছত আপোনালোকে এক্সাম লিখিব লাগিব তাৰপিছত 4 সিট কোৱা হৈছে যে The candidate will be allowed to upload the scanned copies within 30 minutes of the end of the examination. এক্সাম হে ঘৰ লগে লগে 30 মিনিট আপোনাক সময় দিয়া হ'ব সেই সময়ৰ ভিতৰতে আপোনালোকে যিখিনি স্ক্যান কৰিব কপিজ সেই কপিজ বিলাক আপোনালোকে স্ক্যান কৰি PDF বনাই যিখিনি আপোনাৰ কাম থাকে সেইখিনি কৰি PDF বনাই আপলোড দিব লাগিব 30 মিনিটৰ ওপৰত হলে হয়তো আপোনালোকৰ PDF আপলোড নহব পাৰে ইয়াৰ পিছত 4 ডিট কোৱা হৈছে যে if any student fail to upload the answer script within the given time of 30 minutes she will have to submit the answer sheet in a properly sealed envelope in the nearest college under Gauhati University within 1 hour of completion his examination মানে ইয়াত কোৱা হৈছে যে এক্সাম হে হোৱাৰ পিছত যিখিনি 30 মিনিটছ আপোনাক সময় দিয়া হৈছে স্ক্যান কপি আপলোড কৰিবলৈ যদি আপুনি আপলোড কৰিব পৰা নাই কিবা মিস্টেক হৈ গল নতুবা আপোনাৰ সময় নহল তেতিয়া হলে আপোনালোকে কি কৰিব লাগিব যিখিনি আপোনাৰ হাৰ্ড কপি থাকিব আপুনি এক্সাম লেখা হাৰ্ড কপি সেইখিনি আপুনি কলেজত লৈ যাব লাগিব 1 ঘণ্টাৰ ভিতৰত আপুনি যাই পাব লাগিব পোৱাৰ পিছত আপুনি এনভেলপটোত আপুনি হিখন ভৰাব লাগিব ভৰি প্ৰপাৰলি সিলড হ'ব লাগিব তাৰ পিছত আপুনি কলেজত জমা দিব লাগিব আৰু এইখিনি সময় আপোনাক 1 ঘণ্টা দিয়া হ'ব 1 ঘণ্টাৰ ভিতৰতে আপুনি কলেজত গৈ এইখিনি কৰিব লাগিব যদিহে 30 মিনিটৰ আন্ডাৰত আপুনি আপলোড দিব নোৱাৰে তাৰপিছত ইয়াত কোৱা হৈছে ইন such case the student will have to write his roll number center code and subject code of his own as per his admit card on the front side
অফ দ্য এনভেলপ আপুনি এনভেলপটোৰ ফ্ৰণ্ট ছাইডত আপোনাৰ এডমিট কাৰ্ডখন দিব লাগিব আৰু লগতে আপুনি তাত ৰোল নং চেণ্টাৰ কোড ছাবজেক্ট কোড গোটেই আপুনি লিখিব লাগিব আৰু লিখাৰ পিছত আপুনি কলেজত সেই এনভেলপখন জমা দিব যাব লাগিব তাৰপিছত কোৱা আছে এনভেলপ উইদাউট প্ৰপাৰ সিল আৰ নট বি একচেপ্টেড বাই দ্য প্ৰিন্সিপাল যদি প্ৰপাৰ সিল নহয় আপোনাৰ এনভেলপখন তেতিয়াহ'লে প্ৰিন্সিপালে একচেপ্ট নকৰে তাৰপিছত লিখা আছে such envelope should be sealed with a white black red tabs মানে এনভেলপখন আপুনি সিল কৰিবৰ কাৰণে যিটো টেপ ইউজ কৰিব সেই টেপৰ কালাৰ হোৱাইট ব্লেক এণ্ড ৰেড হ'ব লাগিব তাৰ বাহিৰে বেলেগ কালাৰ হ'ব নোৱাৰে তো ইয়াৰ পিছত আহিব 4E আমি চাম কি আছে তো ইয়াতে কোৱা আছে দ্য এনভেলপ শুড অলছ' বি এড্ৰেছড লাইক দিছ টু দ্য কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি আপোনালোকে এইখিনি লিখিব লাগিব এনভেলপত যেনেকৈ আমি যিকোনো চিঠি বা যিকোনো বস্তু দিলে আমি তাতে লিখোঁ টু দ্য কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি বুলি আপুনি লিখিব লাগিব তাৰপিছত কোৱা হৈছে দ্য এনভেলপ শুড নট বি স্মলাৰ দেন A4 চাইজ এণ্ড শুড বি অফ গুড কোৱালিটি মানে আপুনি যিখন এনভেলপ ল'ব সেইখন A4 সাইজতকৈ তলত হ'ব নালাগিব তো A4 সাইজ পেপাৰ কি সেইটো যদি আপুনি জানিব লাগে তাৰ ওপৰত মই এটা ভিডিঅ' বনাইছোঁ তাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে সেইটো ভিডিঅ' চালে গোটেইখিনি বুজি পাই যাব A4 সাইজতকৈ সৰু এনভেলপ আপোনালোকে নল'ব A4 সাইজ সমান বা তাতকৈ অকণমান ডাঙৰ যদি এনভেলপ হয় ল'ব আৰু লগতে সেই এনভেলপখন গুড কোৱালিটি হ'ব লাগিব ফটা চিঙা এনেকুৱা ধৰণৰ হ'ব নালাগিব আৰু তাতে কোনো ধৰণৰ মাৰ্ক থাকিব নালাগিব তো ইয়াৰ পিছত তলত কোৱা হৈছে such an envelope should be persuade or handmade with good quality paper will before the examination day in order to avoid last minute delay ইয়াতে কোৱা হৈছে যে আপুনি যদি বিচাৰে এনভেলপখন কিনিও আনিব পাৰে আৰু লগতে যদি আপুনি হ্যান্ডমেড হিচাপে বা নিজে বনায় তেতিয়াহ'লে গুড কোৱালিটি পেপাৰ হ'ব লাগিব আৰু তাৰ যিটো মেকিং সেই মেকিংটো গুড হ'ব লাগিব আৰু লগতে এইটোও কৈছে যে তেওঁলোকে যদি আপোনালোকে এনভেলপ দিব লগা হৈ যাব পাৰে কোনো গেৰাণ্টি নাই তো সেইবাবে আপোনালোকে আগদিনাই আপোনালোকে এনভেলপ বনাই ৰাখিব নতুবা A4 সাইজৰ এনভেলপ কিনি আনি ঘৰত থৈ দিব যদি আপোনালোকে এনভেলপ বনাব লগা হৈ যায় কিনিব লগা হৈ যায় তেতিয়াহ'লে আপোনালোকৰ বহুখিনি প্ৰব্লেম হ'ব পাৰে আৰু লগতে আপোনালোকৰ সময়ো নষ্ট হ'ব পাৰে যাৰ বাবে আগতীয়াকৈ আপোনালোকক বনাবলৈ বা কিনিবলৈ কৈছে ইয়াৰ পিছত 4F কোৱা হৈছে যে দ্য প্ৰিন্সিপাল অফ ৰেছপেক্টিভ কলেজ উইল এৰেঞ্জ দ্য ইছ্যু এণ্ড একনলেজমেণ্ট ৰিচিভড অফ দ্য চেম অফ দ্য ষ্টুডেণ্ট ক্লিয়াৰলি ষ্টেইং টাইম অফ ৰিচিভ উইথ শুড বি উইথিন দ্য টাইম স্পেচিফাইড অফ ছাবমিশ্যন ইন দ্য কলেজ তো আপুনি যেতিয়া কলেজত এনভেলপখন দিবলৈ যাব তো দিয়াৰ পিছত প্ৰিন্সিপালে এটা ৰিচিপ্ট দিব আৰু সেই ৰিচিপ্টটো গোটেইখিনি লিখা থাকিব আপুনি ক্লিয়াৰকৈ দিছেনে সময়ত আহিছেনে অহা নাই এই গোটেইখিনি ইয়াতে দি দিব তো ইয়াৰ পিছত তলত হাইলাইট কৰি যিখিনি লিখা আছে ইয়াতে এটাই কথা কোৱা হৈছে যেতিয়া আপোনালোকে অনলাইন এক্সাম দিয়াৰ পিছত যদি কলেজত আপুনি এনভেলপ দিবলৈ যায় বা ছাবমিশ্যন দিয়ে তেতিয়া তাৰ পৰা এখন একনলেজমেণ্ট প্ৰিন্সিপালৰ পৰা নতুবা এপইণ্টেড অফিচ ইনচাৰ্জৰ পৰা আপুনি এখন একনলেজমেণ্ট ল'ব যদি নলয় তেতিয়াহ'লে ফিউচাৰ যদি ইউনিভাৰ্চিটি আপোনাৰ কিবা প্ৰব্লেম হয় এক্সাম ফুল আহে ফেইল হয় তেতিয়া আপুনি যদি যায় তেতিয়াহ'লে আপোনালোকে এই একনলেজমেণ্টখন দেখাব লাগিব পাৰে যদি আপোনালোকে দেখাব নোৱাৰে তেতিয়াহ'লে আপোনালোকে হয়তো কোনো ধৰণৰ সুবিধা নাপাব গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা চ' গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এইটো ৰেছপনচিবল নহ'ব যদি আপোনালোকে কলেজৰ পৰা একনলেজমেণ্টখন নলয় তো ইয়াতে সেইটো লিখা হৈছে ইয়াৰ পিছত 5 নম্বৰত কোৱা হৈছে দ্য এনচাৰ বুকলেট উইল কনচিষ্ট অফ এ মেক্সিমাম অফ 10 A4 সাইজ পেপাৰ অলৰেডি SOP নটিফিকেশ্যনত আহিছিলে যে 10খনতকৈ আপোনালোকে A4 সাইজ পেপাৰ ৰাখিব নোৱাৰে এক্সামটো আপোনালোকে 10খন পেপাৰৰ আণ্ডাৰতে ফিল আপ কৰিব লাগিব বা কমপ্লিট কৰিব লাগিব 10খনতকৈ বেছি হ'লে একচেপ্টেবল নহ'ব তাৰপিছত 5ABC লিখা আছে যে দ্য ফাৰ্ষ্ট পেজ দ্য এনচাৰ শ্বীট শুড ক্লিয়াৰলি মেনশ্যন ছাবজেক্ট কোড ৰোল নং ৰেজিষ্ট্ৰেশ্যন নং পেপাৰ কোড এই পাঁচটা আপোনালোকৰ এনচাৰ শ্বীটৰ ফ্ৰণ্ট পেজত আপোনালোকে লিখিব লাগিব ইয়াৰ বিষয়ে প্ৰেক্টিকেলি মই এটা ভিডিঅ' বনাইছোঁ কেনেকৈ আপোনালোকে লিখিব এৰেঞ্জ কৰিব গোটেইখিনি তো সেই ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ তাৰ পৰা আপোনালোকে গৈ ভিডিঅ'টো ভালকৈ চাই ল'ব তো নেক্সট পেজত এইখিনি লিখিছে যে যদি আপোনালোকে ডেমো চাব খোজে এনচাৰ শ্বীটৰ ফ্ৰণ্ট পেজত আপুনি কি লিখিব সেইটো ৱেবছাইটত দিয়া আছে সেইটো ডেমোটো আপোনালোকে চাব পাৰে চ' মই আপোনালোকক দেখাই দিছোঁ এইখনেই হ'ল ডেমো তো এইখন ডেমোৰ মতে আপোনালোকে লিখিব লাগিব আৰু যদি ভালকৈ জানিব খোজে ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়া আছে আপুনি চাব পাৰে ইয়াৰ পিছত 6 নম্বৰত কোৱা হৈছে যে দ্য পেপাৰ ইউজ অফ এনচাৰ শ্বীট শুড বি নৰ্মেল A4 সাইজ হোৱাইট পেপাৰ নৰ্মেল A4 সাইজ হোৱাইট পেপাৰ হ'ব লাগিব তো তাৰ বাহিৰে বেলেগ পেপাৰ আপুনি দিব নোৱাৰে তাৰে পিছত লিখা আছে পেপাৰ অফ এনি আদাৰ সাইজ এণ্ড এনি পেপাৰ একচেপ্টেড হোৱাইট পেপাৰ উইল নট বি এলাউড এজ এ চিষ্টেম উইল নট একচেপ্টেড চাচ ডকুমেণ্টছ তো যদি A4 সাইজৰ বাহিৰে বেলেগ কিবা বেলেগ পেপাৰ হয় বা বেলেগ ডকুমেণ্টছ হয় তেতিয়াহ'লে চিষ্টেমে একচেপ্ট নকৰিব তাৰপিছত লিখা আছে ষ্টুডেণ্ট উইল বি ৰাইট পেজ নাম্বাৰ
on each side of the script from 1 to 10 on the top right hand corner তো top right hand corner আপোনালোকে পেজ নাম্বাৰ লিখিব লাগিব তো এইখিনি গুটে অলৰেডি আগত কোৱা হৈছে তথাপিতো মই ইয়াতে কৈ দিছো আৰু এটা কেইটামান ষ্ট্ৰাকে কৈছে যে ফাৰ্ষ্ট ফ্ৰন্ট যেটো পেজ হ'ব হেতুক 1 নাম্বাৰ দি মাৰ্ক কৰিব দিছে on the side of each page the student should write his her roll long তেওঁলোকৰ roll long লিখিব লাগিব তাৰপিছত সাবজেক্ট কোড পাঁচ পেজত লিখিব লাগিব হেতু কৈছে তাৰপিছত ইয়াতে হাইলাইট কৰি যেটো দিছে ইয়াতে কোৱা আছে যে আপোনালোকে PDF ফাইলত গুটেখিনি আপোনালোকে 1 by 1 কৈ আপোনালোকে ফ্ৰন্ট পেজৰ পৰা 1 2 3 4 5 6 7 8 9 10 যিখিনি আপোনালোকৰ হেৰি হয় পেপাৰ হয় সেইখিনি গুটেখিনি ধুনিয়াকৈ এৰেঞ্জ কৰিব লাগিব 1 by 1 আৰু লগতে PDF বনাই আপোনালোকে আপলোড কৰিব লাগিব আৰু সেই আপলোড যত কৰিব হেতু হল যেটো ইউজাৰ আইডি আৰু পাসওয়ার্ড আপোনালোক দিব নাম্বাৰত হেতু দি লগইন কৰিলে আপোনালোকে আপলোড দিব লাগিব তাৰপিছত ইয়াতে 7 নম্বৰত কোৱা আছে দা এনসাৰ মাষ্ট বি ইন ক্যান্ডিডেট ওন হ্যান্ডৰাইটিং তো নিজা হ্যান্ডৰাইটিংৰ এনসাৰ শীট হ'ব লাগিব নিজে লিখিব লাগিব নো প্ৰিন্টিং পেজ উইল বি একসেপ্ট ফৰ ইভ্যালুয়েশন তো আপোনালোকে প্ৰিন্ট কৰা পেজ আপোনালোকে দিব নোৱাৰিব ইট শুড বি নোটেড দ্যাট অল হ্যান্ডৰাইটিং উইল বি ভেৰিফাইড ডিউৰিং ইভ্যালুয়েশন আপোনাৰ হ্যান্ডৰাইটিং নোটেড কৰা হ'ব আৰু লগত আপোনাৰ হ্যান্ডৰাইটিংটো যাতে আপোনাৰ লগতে মেচ হয় হেতু তেওঁলোকে সিস্টেমেটিকলি মিলাই চাব যদি আপোনালোকৰ হ্যান্ডৰাইটিং ইফাল হয় তেতিয়াহলে আপোনালোকৰ প্ৰবলেম হ'ব পাৰে তাৰপিছত 8 নম্বৰ কোৱা হৈছে যে জিউ ইউনিভাৰ্চিটিৰ পৰা ষ্ট্ৰংলি এডভাইস দিছে যে যিসকল ষ্টুডেণ্টে অনলাইন এক্সাম দিব তেওঁলোকে নিজৰ গোটেইখিনি প্ৰিপাৰেচন আগদিনাই যাতে সকলো ৰেডি কৰি ৰাখে ইয়াৰ পিছত 9 নম্বৰ কোৱা হৈছে যেতিয়া আপোনালোকে আপোনালোকৰ এনসাৰ শীট ফটোগ্ৰাফ ল'ব বা স্ক্যান কৰিব তেতিয়া আপোনালোকে ধ্যান ৰাখিব যাতে আপোনাৰ লিখাখিনি যাতে ক্লিয়াৰলি কৈ উঠে পঢ়িব পৰা যাতে হয় যদি পঢ়িব পৰা নহয় আৰু আপুনি হেনেকে যদি সাবমিট কৰি দিয়ে তেতিয়াহলে আপোনালোকে তাত কোনো ধৰণৰ কাৰেকচন কৰিব নোৱাৰিব আৰু লগতে যদি পঢ়িব নোৱাৰে তেতিয়াহলে যিজনে আপোনাৰ বহি চাব তেওঁ কাটিও দিব পাৰে আপনার নম্বৰ নিদিব পাৰে তাৰপিছত 10 নম্বৰ ইয়াতে কোৱা হৈছে আপোনালোকে বল ইংক পেন যেটো আপোনালোকে দোকানত কিনিবলৈ পায় সেই কিনিব আৰু লগতে ব্ল্যাক হ'ব লাগিব ব্ল্যাক বল পইণ্ট পেন হ'ব লাগিব যেটো চিআইৰি লেখা পেন হেতু হ'ব নোৱাৰিব ইয়াৰ পিছত 11 নম্বৰত কোৱা হৈছে যে তো আপোনালোকে এটু ৰেসপন্সিবল হ'ব লাগিব যে আপোনালোকৰ ইন্টাৰনেট কানেক্টিভিটি ঠিক থাকে স্পীড হয় আৰু লগতে আপোনালোকৰ যিবিলাক গেজেট থাকিব মোবাইল ফোন হওক ল্যাপটপ হওক নেসেসারি সফটওয়্যাৰ PDF কনভাৰ্টাৰ এইবিলাক আপোনালোকৰ যোগাৰ হৈ থাকিব লাগিব আৰু পাৱাৰ সাপ্লাই কানেক্টিভিটি থাকিব লাগিব যদি এইবিলাকৰ ভিতৰত কিবা প্ৰবলেম আহে হেতু গুৱাহাটী ইউনিভাৰ্চিটি ৰেসপন্সিবল নহয় ইয়াৰ পিছত 12 নম্বৰত কোৱা হৈছে যে আপোনালোকে যদি অনলাইনত এক্সাম দি আছে তেতিয়াহলে আপোনালোকক 30 মিনিট সময় দিয়া হ'ব এই 30 মিনিট সময়ৰ ভিতৰত যদি আপুনি PDF আপলোড দিব নোৱাৰে তেতিয়াহলে 1 ঘণ্টা সময় দিয়া হৈছে যে এনভেলপত আপোনালোকে হাৰ্ড কপিখিনি ভৰাই কলেজত দিব লাগিব যদি আপোনালোকে সেইখিনি কৰিব নোৱাৰে তেতিয়াহলে আপোনালোকক এক্সাম দিয়া নাই লগতে এবসেন্ট আছে বুলি হেতু আপোনালোক মেনশন কৰি দিয়া হ'ব তো সাৱধান আপোনালোকে যদি কিবা প্ৰবলেম হয় 33 মিনিটৰ ভিতৰত PDF আপলোড দিব ট্ৰাই কৰিব আৰু যদি হেনেকুৱা নহয় তেতিয়াহলে আপোনালোকে 1 ঘণ্টাৰ ভিতৰত কলেজত জমা দিবলৈ চেষ্টা কৰিব 13 নম্বৰত কোৱা হৈছে তো যদি আপোনালোকৰ ইয়াৰে ভিতৰত কোনোবা এটা যদি প্ৰবলেম হয় তেতিয়াহলে আপোনালোকে আপোনালোকৰ প্ৰিন্সিপাল লগতে অফিস ইনচাৰ্জৰ লগতো আপুনি কথা হ'ব পাৰে তো ইয়াৰ পিছত 14 নম্বৰ ইয়াতে কোৱা হৈছে তো এ নম্বৰত আছে এক্সামিনেশন পোৰ্টেল তো এক্সামিনেশন পোৰ্টেলটো ইয়াতে দিয়া নাই লিংকটো দিয়া নাই জাস্ট লিখিছে যে টু বি শেয়াৰ্ড ইন ৰেজিষ্টাৰ্ড মোবাইল নং উইথ দ্য ষ্টুডেণ্ট জাস্ট বিফোৰ দ্য এক্সামিনেশন তো ইয়াৰে লিংকটো আপোনালোকৰ মোবাইল নম্বৰত পঠাই দিয়া হ'ব এক্সাম ষ্টাৰ্ট হোৱাৰ আগতে তলৰ যেটো লিংক দিয়া আছে হেতু দেখিবলৈ পাইছে https://guwahati.ac.in এটু লিংক আৰু লগতে সিট দিয়া আছে অল্টাৰনেট গুৱাহাটী ইউনিভাৰ্চিটি ৱেবসাইট https://web.guwahati.ac.in এই দুটাত আপোনালোকে গলে ওপৰৰ এই যিমান কনক্লুজন আৰু নোটিফিকেশন দিয়া আছে ইয়াতে আপোনালোকে পাই যাব তো এই দুটা ৱেবসাইটত আপোনালোকে পাই যাব কিন্তু এই যেটো ৱেবসাইট এই ৱেবসাইটটো আপোনালোকক এতিয়া দিয়া নহব হেতু আপোনালোক এক্সাম চলাৰ আগ মুহূৰ্ততে আপোনালোকক দিব তো বন্ধুসকল মোৰ বেষ্ট অফ লাক থাকিলে আপোনালোকে ভালকৈ এক্সাম দিব আৰু লগতে যদি ভিডিওটো ভাল লাগিছে আপোনালোক ইনফৰ্ম কৰিব পাৰিছো বুলি তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব শেয়াৰ কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব কাৰণ যদি ক্লিক নকৰে তেতিয়াহলে কেনেকৈ গম পাব মই যে কিবা এটা ভিডিও দিছো সব লগল আজিলৈ এলো ভিডিও দিছো হবে অশেষ ধন্যবাদ।